আজি বিশ্বনাথৰ গভীৰ মৃত্যু হোটেলত বিশ্বনাথৰ তিনিগৰাকী লেখকৰ গ্ৰন্থ উন্মোচন কৰা হয়। দিনৰ 11 বজাত অনুষ্ঠিত গ্ৰন্থ উন্মোচনী সভাখন গণশিল্পী অতুল দাসৰ গীতৰ শৰাইৰে আৰম্ভ কৰা হয়। ৰদ গোষ্ঠী আৰু ৰদ প্ৰকাশনৰ উদ্যোগত অনুষ্ঠিত গ্ৰন্থ উন্মোচনী সভাত খগেন মটকে আগধৰা সভাত আদৰণি ভাষণ প্ৰদান কৰে ৰদৰ সম্পাদক জয়ন্ত বৰুৱাই। আজিৰ সভাত কবি জয়ন্ত বৰুৱাৰ শব্দ মোৰ দিনৰ বেলি ৰাতিৰ জোন শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট কবি সাহিত্যিক সাংবাদিক প্ৰদীপ কুমাৰ শৰ্মাই। ভাৱনাৰ ঢৌ শীৰ্ষক কবি জোনমণি মহন্তৰ কাব্যগ্ৰন্থ উন্মোচন কৰে উন্মোচক বিশিষ্ট কবি দিলীপ ভট্টাচাৰ্যই। আনহাতে বিশিষ্ট নাট্যকাৰ ৰাম শইকীয়াৰ দ্বাৰা ৰচিত গ্ৰন্থ গেলাইৰ স্বপ্নভংগ শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে অভিনেতা নাট্যকাৰ জ্যোতি ভূঞাই। বিশ্বনাথ জিলা শাখা সাহিত্য সভাৰ সভাপতি কমল চন্দ্ৰ ভূঞাৰ সভাপতিত্বত অনুষ্ঠিত গ্ৰন্থ উন্মোচনী সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি বক্তব্য প্ৰদান কৰে বিশ্বনাথ জিলা সাংবাদিক সন্থাৰ সভাপতি নিৰঞ্জন হাজৰিকাই। কবিতা পাঠৰ অনুষ্ঠানত অংশ লয় বিশিষ্ট অভিনেতা জ্যোতি ভূঞা, কৈলান বৰা, ৰবীন পায়েং, মুধৰ দাস, ৰোড গোষ্ঠীৰ অভ্যৰ্থনা সমিতিৰ সভাপতি অধ্যাপক তাৰা মহন্ত, বিমান ৰায় বৰুৱা, প্ৰেম বৈষ্ণৱ, খগেন মদক, গোপাল শৰ্মা, কবি মুধৰ দাস, ৰবীন নাথ, দীপামিতা গোস্বামী, মাধুৰী হাজৰিকা, ৰবীন পায়েং, ভূমন মৈতেল, মই সকলো সাংবাদিকসকললৈ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। মোৰ আজি যিখন কিতাপ ৰদৰ প্ৰকাশন উন্মোচন কৰিবলৈ লৈছোঁ, মোৰ অনুভৱৰ কিতাপখনৰ নাম, কবিতা পুথিখনৰ নাম হৈছে ভাৱনাৰ ঢৌ। ভাৱনাৰ ঢৌ মই এইকাৰণেই মই নামটো দিলোঁ, কিছুমান অনুভৱ অনুভূতি মানুহৰ সমাজত চলি থকা দুখ বেজাৰ বা অন্যান্য দিশত যিখিনি চলি থাকে সেইখিনি মই মনৰ অনুভৱৰ ঢৌৰে মানে বিশ্লেষণ কৰিব বা অনুভৱ কৰিবলৈ ভাল পালোঁ। সেইকাৰণে মই অনুভৱ মানে মোৰ অনুভৱখিনি মোৰ কবিতা পুথিখনৰ নাম দিলোঁ ভাৱনাৰ ঢৌ। মোৰ এইখন মোৰ প্ৰথম কবিতা পুথি আৰু দ্বিতীয়খনৰ কাৰণে মই চেষ্টা চলাই আছোঁ। সম্ভৱতঃ আৰু একমাহ বা দুমাহৰ ভিতৰতে মোৰ দ্বিতীয়খন কবিতা পুথি উন্মোচন কৰা হ'ব। মোৰ নাম ৰাম শইকীয়া। মই মানে নৱমমান শ্ৰেণীত পঢ়ি থকাৰ পৰাই নাটক লিখা আৰম্ভ কৰিছিলোঁ। এইধৰণে লিখি লিখি আহি এতিয়া আপোনাৰ ধৰক 100ৰ ওচৰাওচৰি নাটক হ'ল মোৰ। আমাৰ জয়ন্ত বৰুৱা সম্পাদক, তেখেতে ক'লে আপুনি এতিয়া কিতাপ আৰম্ভ কৰক। তেখেতে দায়িত্ব লৈ এই প্ৰথম এইখন কিতাপ উন্মোচন কৰিলে আজি। এতিয়া ভাবিছোঁ আপোনালোকৰ আশীৰ্বাদ থাকিলে জীয়াই থকা দিনকেইটাত যদি পাৰোঁ আৰু কিছু লিখি কৰি আপোনালোকলৈ আগবঢ়াব পাৰিম। আৰু এতিয়া মানে কি, মই ধৰক এতিয়া ছুটি ছবিত লাগি আছোঁ। আপোনাৰ 3 মাহমানৰ পিছৰ পৰা মই চিৰিয়েল আৰম্ভ কৰিম। ইমানেই মোৰ। আপোনালোক সকলো চেনেললৈ ধন্যবাদ জনাই ক'ব বিচাৰিছোঁ যে ৰোড গোষ্ঠী আৰু ৰোড প্ৰকাশনৰ উদ্যোগত আজি বিশ্বনাথ চাৰিআলি এই বুঢ়ীগাঙত 3খনকৈ গ্ৰন্থ আমি উন্মোচন কৰিলোঁ। প্ৰথম গ্ৰন্থখন কবিতা সংকলন শব্দ মোৰ দিনৰ বেলি, মোৰেই কাব্য সংকলন। এইখন মোৰ তৃতীয়খন গ্ৰন্থ আৰু কবিতা সংকলন হিচাপে দ্বিতীয়খন গ্ৰন্থ কবিতা সংকলন। গতিকে সঁচাকৈ আজি নিজকে সুখী অনুভৱ কৰিছোঁ, কাৰণ সৃষ্টিৰ পথাৰত আৰু এখন গ্ৰন্থ ৰাইজলৈ পাঠকলৈ দিব পাৰিছোঁ। গতিকে ভৱিষ্যতেও যাতে দিব পাৰোঁ তাৰ বাবে আশা ৰাখিছোঁ। গতিকে আশা ৰাখিছোঁ শব্দ মোৰ দিনৰ বেলি ৰাতিৰ জোন কবিতা সংকলনখিনি পঢ়ুৱৈ সমাজে নিশ্চয় পঢ়িব আৰু তাৰ মাজত মোৰ অনুভৱ, মোৰ চিন্তা চৰ্চা বিচাৰি পাব। আচলতে কবিতা এক জটিল কলা, এক সূক্ষ্ম কলা, এক অনুভৱ।
গতিকে মোৰ এই অনুভৱক মই কাব্যৰূপ দিবলৈ চেষ্টা কৰিছোঁ। মই আশা ৰাখিছোঁ যে মোৰ এই অনুভৱক যদি ভাৱ উদ্বেগ ঘটাব পাৰে পাঠক সমাজত সমাজৰ মাজত, তেতিয়াই মই উপলব্ধি কৰিম যে মোৰ কবিতাই সাৰ্থকতা পাইছে। বিশ্বনাথৰ পৰা প্ৰজন্ম কৰিব।